নিজে আনিম, নিজে দাঙিম, নিজে বনাম, নিজে কাম কৰিম, নিজে ধুম, নিজে দাঙিম আৰু নিজে খাম, কাৰণ কি আমি হৈছো ইউটিউব কুইন্স অফ আসাম। আর এটা হয়েছে ঘড়ির রাতেপা 6:06 আর আমি বঙ্গাইগাঁও পা ওলাইছো। আজি আছে আমার ধামাকা পিকনিক, কারণ কি ইউটিউব কুইন্স অফ আসাম হয়েছে ফার্স্ট পিকনিক। হ্যালো এভরিওয়ান, হাই হাই। আজি আমি দুইটা রেড রেড কালার হয়ে আইছো। এটা ব্লগ টু স্টার্ট করছো 9টা বাজিছে রে, এটা অথনি মই জাস্ট অকমান গুয়াহাটি, আমি মানে বঙ্গাইগাঁও পা সব কথা উল্টা মিলা হৈছো, তুমি কই দেছো কথাটো। আমি পিকনিকত থব কারণে বঙাইগাঁও পা আহি আছো, কিন্তু মই যাম পিকনিকলে ই থবলে আহিছো, মই থবলে আহিছো, এখানে কই থবলে আহিছো, পিকনিক খোৱা ভাগ্য নাই মই, গুৱাহাটীত কাম কেটামান আছে কই লম আর তার পিকনিক খাব। আর আজি হইছে আমার আমার ইউটিউবার যেটা ফিমেল গ্রুপ আছে তার ফার্স্ট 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 এভার যেটু পিকনিক হয় হেটা টেন কো বাইছো। ভাবিছে মই গুৱাহাটীতে থাকিম তো আমার প্রবলেম হব, কিন্তু মই বঙাইগাঁও পাই গলো, হলে মই ফার্স্ট পিকনিক একদম মিস করব না, ইমান এক্সাইটেড রাতিপা 6টা বজাতে বঙাইগাঁও পা ইয়াক জগাই মেলি লৈ আহিছো। তো কথা সিমানে এতিয়া বাদ দিছো, মই পাছত কম সেইখিনি কথা, ইমান বেছি এক্সাইটেড হৈ আছো, কেতিয়া পাওঁ কেতিয়া পাওঁ লাগিছে কম, তেতিয়া আপোনালোকক দেখুৱাইছো কি কি ধামাল হ'ব পাৰে। মানে আজি ব্লগটো বহুত বেছি এক্সাইটেড, ধামাল ধামাল মানে বহুত কিবা কিবি হ'ব, গতিকে আশা কৰিছো আজি ব্লগটো আপোনালোকে সম্পূৰ্ণৰূপে চাব, তাৰ লগতে কেনেকুৱা লাগিছে ক'ব একদম নাপাহৰিব, আৰু প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব। দেৰিতে দেৰি বুলি কয় যে এতিয়া আহি আহি মই পালোহি এইখিনি ডাউন টাউন ডাউন টাউন ইউনিভাৰ্চিটিৰ ওচৰত পালোহি, ইমান দেৰি হৈছে চব আগবাঢ়িলে, এই ট্ৰেফিক জাম চব, এইটো ট্ৰেফিক জামো মানে কেতিয়া পাম কিন্তু, বাকী চব পালেগৈ গৈ পেলাই, মই জাষ্ট এতিয়াও ৰৈ আছো। আৰু এই বিশাল এগাৰ পাথৰটো দেখি নিশ্চয় গম পাইছে যে আমি ক'ত আহিছো, হয় একদম ঠিকে ধৰিছে, আমি আহিছো চনকা পিকনিক স্পট গুৱাহাটীৰ পৰা 51 কিলোমিটাৰ দূৰত আৰু সম্পূৰ্ণ বালিচৰ, ইয়াত আমি খাম আজি বনভোজ। য়েছ য়েছ, ফাৰ্ষ্ট বস্তু নামিছে দেই আমাৰ পিকনিকৰ, ফাইনেলি ফাইনেলি মই আহি পালোহি, আৰু আমাৰ এইখন এইখন গাড়ী লৈছিলে যোৰ মই পিছা কৰি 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 ফাইনেলি পালোহি, আৰু চব আহিছে, আজি চব আহিছে, বহুত মাছি হ'ব, কিন্তু মেইন কথাটো কি আছে, আমি চনকাত তললৈ যাব লাগিব ন, তো কেনেকৈ কি বস্তু নিম কেনেকৈ নিম একো গম পোৱা নাই, আৰু কোন কোন মেলি আহিছে মই সেইটোও দেখা নাই, কাৰণ কি মোক এটা ডাঙৰ ছাৰপ্ৰাইজ হৈ আছে, ওপৰত গধুৰ দায়িত্ব পৰিছে, আমি যদি এইটো নাপাওঁ নাডাঙো আজি খাবলৈও নাপাম চাগে, বিন্দাছ আহা, দুবাৰ আহিম তিনিবাৰ আহিম, নারী শক্তি জিন্দাবাদ কই দিয়া, জিন্দাবাদ জিন্দাবাদ। সো আমার ইউটিউব গ্রুপ অফ ফার্স্ট পিকনিক, আই হাই হাই হাই, এটু ভিউ, এটু ভিউতে আজি আমি পিকনিক খাম, আৰু আমি সকলোৱে হাতে কামে লাগি যাম, কাৰণ কি অসমৰ জীয়ৰী বোৱাৰীসকলে যদি কৰিম বুলি ভাবে নোৱাৰাকে একো নাথাকে, আৰু আমাৰ কোনো হেল্প নাই, ফেমিলি নিউ সদস্য, প্ৰথমবাৰ লগ পাইছো তাকো, মানে কথাটো হোৱাই নাই, বিৰাট ভাল লাগিছে আহি, সকলোকে অনলাইন দেখি থাকো, আজি অফলাইন লগ পাইছো, কথা পাতিছো, এতিয়া বাকী আছে বাৰু, যে ষ্টাৰ্ট হৈছে আহি পাইছো, চ' চাই থাকো লাহে লাহে আমি কি কি কৰি থাকো আজি, গান গোৱা ভণ্টিজনী, ইমান দিনৰ মূৰত লগ পালো, ধুনীয়া গানটা শুনাব লাগিব, হ'ব দিয়া, কমলা খাই ল'ম, সব ব্যস্ত, ফটো তোলাত হাত ধোয়াত আমার এটা সব ব্যস্ত হয়ে আছে, আর এফালে একটা ঘরও বনাই থাকে আছে, কোন আছে না জানো, ইয়ার কিবা সিক্রেট গসিপ চলেছে, সো সাব লাগিব, হ্যালো সাও সাও, ও কি লাইছে এটা, কেনে কে করি না, সাও সাও সাও, ও কি লাই মু ফলে, ইয়া ফাইনাল বস্তু, ফাইনাল বস্তু রে, সো আজি আমার ব্রেকফাস্ট অকনমান বেলেগ ধরনের হয়েছে, কারণ কি মই আয়োজনে একদম নাই, মই নাজানো কি কি বজার হয়েছে, কি কি শপিং হয়েছে, আর কিন্তু এটা দেখিছো সিরা ওলাইছে, সিরা দই ওলাব নাকি, মেবি মুগমা দিদি, আমি অসমীয়া জলপান, আমি ইয়াতে দেখিলে গম পাওঁ যে আমাৰ সকলো যে কিমান অসমীয়া জলপান, দেখি সঁচা জলপান, অসমীয়া জলপান থাকে বাৰু, সঁচা আমি ফার্স্ট ইন্ট্ৰডিউস কৰিছো, ইয়েস, আৰু মিঠা হৈ যাওক তোমাৰ জীৱনটো গুৰৰ নিচিনা, ইয়ে লে লো লে লো লে লো লে লো, থ্যাংক ইউ, ইয়েস, আমাৰ ইতিহাস মেইন ছোৱালী ওলাইছে, মেইন ছোৱালী এতিয়া এছামিজ, আইডিয়া দিয়া মানে এছামিজ, এছামিজ এছামিজ লাগি গৈছে, আইডিয়াটো মিগাক্সি আছিল, কাৰ কাৰ আইডিয়া, কাৰ আইডিয়াটো আপগ্ৰেড কৰিছে নীলাম দিয়ে কোমল চাউলি, ৱাও, ভাগে সিনেমাখন অমুকৰ হয়, অমুকে ডাইৰেক্ট কৰিছে, মই কিন্তু মই আমি আছো এক আৰু ইমানেই বেছি টেষ্টি লাগিছে, কাৰণ কি এইটো আমাৰ প্ৰথম প্ৰথম বিগ ফ্ৰেছ ব্ৰেকফাষ্ট হয়, লাইফত যিমান পিকনিক খালো এনেকুৱা দেখা নাই, চ' একদম অসমীয়া জিন্দাবাদ হৈ গৈছে আমাৰ ইয়াত, আমাৰ চাহৰ পৰ্ব হৈ গ'ল, এইকেইজনীয়ে কি কৰিছে চাওকচোন, এইকেইটা মানে হেৰি বিউটি কণ্টেষ্টত যাব আমাৰ মাষ্টাৰ চেফৰ, এনেকে ধুইছে মানে এইটো এইটো ডাইৰেক্ট খাবই পাৰিম নেকি, ধুনীয়াকে গা ধুৱাই,
আমার সবজি কাটি হয়ে গেল আর গোটে পেন চেন টিটি গলে পুরা টিটি গলে উধারে ইয়াত কিন্তু আমার গ্রুপক কোনো এজনীয়ে বহি থকা নাই, সবেই নিজৰ নিজৰ হাতে কামে লাগি গৈছে আৰু পাচলি কাটিবলৈ সবেই নিজৰ নিজৰ কটাৰীও লৈ আহিছে যাতে মই কটাৰী নাই অনা কাটিব নোৱাৰো, এনেকৈ বাহাৰাও নচলে, সবেই লাগে ভাগি এসাঁজ খাম আৰু আজি বুজিছে। আমাৰ ঘৰৰ একদম লক্ষ্মী বোৱাৰী, অঁ ধনিয়া লাগে লক্ষ্মী বোৱাৰী ধনিয়া লাগে। আৰু এইগৰাকী কি কৰিছে, এইজনী সেইজনী যি মই কমলা খাব নিদিলে ভাই, এয়া হৈছে আমাৰ বেষ্ট কুক। আমি খানা কটা বটা খিনি কৰিলে দেখিছেনে, এইটো গ্ৰুপে কটা বটা কৰিলে, এইটো গ্ৰুপে ধোৱা মেলা কৰিলে আৰু এইফালে গ্ৰুপে হেল্পাৰ কৰিছে আৰু এইফালে গ্ৰুপটোৱে বনাইছে আমাৰ খানা। মেইন কুক দুগৰাকীয়ে আমাৰ খানা বনাইছে, এগৰাকী বিয়া আহি আছে, জলদি জলদি খাব লাগে বিয়া, আৰু যিমানে বজাৰ কৰিছে ইমান যে হেভি হয়, এটা কেনেকুৱা লাগিছে? এইটো কিন্তু মই জাষ্ট লৰাইছো, জাষ্ট লৰাইছো, তাকো নীলম দিলে বেয়া লাগে, কিন্তু নীলম দিয়ে গোটেই ৰেচিপিটো বনাইছে আৰু চিৰিয়াছলি কি বনাইছে, কেনেকে কেনেকে মই বনাইছো চাচোন। ও মাই গড, মোৰ ভাগত পৰিছে চাউল ভাত বনাই পিছে, মই ধুই মেলি আছে দমকল মাৰি মাৰি ভাতটো পাতিবলৈ চেষ্টা কৰিলোঁ কিন্তু মোৰ দ্বাৰা নহ'লে, চ' হেণ্ডঅভাৰটো মন নিবা আৰু মই একদম লগোৱা নিচিনাকৈ চব বস্তু আনি দিছোঁ, কিন্তু বনোৱা কাম কৰিছে ভাতৰ কাৰণে মন নিবা, দাইলৰ কাৰণে আছে আমাৰ আটলাণ্টা, মাংসৰ কাৰণে বনাইছে আমাৰ নীলম দি, তাৰ লগতে আমাৰ যিটো মিক্স ভেজ পনীৰ মিক্স ভেজ সেইটো বনাইছে আমাৰ অ'এমজি। তিনিটা বাজিলে, তিনিটা বজাত আমি পিকনিকৰ নেক্সট খানা খাইছোঁ, ফাইনেলি আমাৰ বনভোজ আহি টেবুলত লাগিলেহি, এতিয়া আমি খাম আৰু এইখন খাবৰ কাৰণে যে কিমান কষ্ট কৰি আছোঁ, হেৰৌ বঙাইগাঁৱৰ পৰা ধপলি আহিছোঁ চনকালৈকে আৰু এতিয়া আল্টিমেটলি খাবলৈ পাম। পিকনিকৰ মজা এয়া দিয়কচোন, সকলোৱে যাতে মিলিজুলি কামে কাজে লাগি যায়, সঁচাকৈ বিৰাট বেছি ভাল লাগে। নাই নাই চিকেন নাই, চিকেন ক'ত গ'ল, চিকেন ক'ত, চিকেন চিকেন, এতিয়া খানা আমাৰ ৰেডি হৈ গ'ল, আল্টিমেটলি মোৰ যে লাগিছে কেতিয়া ঘৰ পাওঁগৈ ঠিক নাই, আৰু আজি আৰু মিনিমাম এঘণ্টামান লাগিব, এতিয়া প্ৰায় আমাৰ চাৰিটা, চাৰিটাটো হৈ গ'ল আই থিংক, খাওঁতে খাওঁতে পিকনিকৰ খানা সদায় এনেকৈয়ে লেট হয় আৰু মই গোটেই যোনটো ৰখি আছে খানা মাজত, মাজত খানা চাৰিওফালে গোটেইগাল ৰৈ আছে, কোনে কি খাব নিচিনা হৈছে। এয়া এয়া লাঞ্চৰ প্লেটাৰ লৈ লৈছোঁ আৰু ফাইনেলি খাব, এই আমাৰ ৰাইচ সকলো বহি আছে দেই, এইফালে এইফালে আৰু এইফালে চবেই খাই আছে, এতিয়া আমাৰ বহুত দেৰি হৈছে কিন্তু বহুত টেষ্টি হৈছে খানা, খানা আল্টিমেটলি টেষ্টি হৈছে, পিকনিকত নৰ্মেলি ইমান টেষ্টি খানা পোৱা লগে। ৰাইচ খানা কেনেকুৱা পিকনিকৰ, মাতটো দেখিতো কাৰো লগা নাই ভাল হৈছে নিচিনা, মাত চাচ কাৰো না, বজা কেনেকুৱা, একদম পুৰণা দিনত এনেকে বালিয়ে দি ধুৱে যে, অ' বালি মহাৰি হোৱা পুৰণা দিনত বালি দি মহাৰে, আমাৰ এখেতক শিকাইছো দে আমাৰ আগৰ কথা, ৰাম ৰাম পিকনিকত আহি তামোল মিঠে মিকি আহে তামোল, আৰম্ভণিতে কৈছিলো আপোনালোকক আমাৰ লগত কোনো হেল্পাৰ অহা নাই, গতিকে আমি খোৱা বোৱা নিজে কৰাৰ পাছত ধোৱা বোৱাটো আমি নিজে লাগিছো, এজনীয়ে দমকল মাৰিছে, এজনীয়ে ধুই গৈছে, এজনীয়ে আও খালিছে, এজনীয়ে কঢ়িয়াইছে, মুঠতে আমি সকলো মিলি জুলি আজি নখ শুকাই নদী বোৱা হে, ব্লগছ বাই বাই সকলোকে।
তই মই টেলস সব দি বাই বাই হ্যালো মৃগাখি হ্যাপি স্ফিয়ার অফ মৃগাখি মিনুল সকলে সাব মধুস্মিতা শর্মা বাই বাই হার্ট অফ কেয়ার বাই বাই আজি বহুত ভাল লাগিল পিকনিকত মোৰ চেনেল ও এম জি ডি জি চাব বাই বাই গ্লেম গার্ল দর্শন বাই বাই হ্যালো বাই ধনশ্রী বৈষ্ণ বাই বাই এয়া সবরে খাই বই হয়ে গেল আর এটি বাই বাই সেশনটা কি মান দিয়ে হবো ঠিক নেই সবাই অকল বাই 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 নতুন এটা ব্লগৰ হৈছে তেতিয়ালৈকে এনজয় কৰক।